নমস্কাৰ, ভালে আছেনে আপোনালোক? আৰু হঠাতে আজি ভিডিঅ'টো আৰম্ভ কৰিবলগীয়া হ'ল আৰু হঠাতে ভিডিঅ'টো বনালোঁ। বেছি দীঘল ভিডিঅ' নহয়, অকণমান সময়ৰ ভিডিঅ'। মই কিবা বিশেষ কাম এটা কৰি আছিলোঁ আৰু সন্ধিয়া প্ৰায় মই ওলাই আহোঁ চাহ একাপ খাবৰ কাৰণে, আৰু সেই সময়খিনি বিশেষ এজন ব্যক্তিয়ে গম পায় যে এই সময়টোত তাই অকণমান ওলাই যায়। আৰু ঠিক তেনেকুৱাতে মই কাপোৰ পিন্ধি আছিলোঁ, মানে বেলেগ কাপোৰ সলাই পেলাই বেলেগ কাপোৰ পিন্ধি আছিলোঁ আহিবৰ কাৰণে। আৰু সেই সময়খিনিতে সেই বিশেষ ফোন কলটো আহিলে যে তুমি ক'ত আছা। মই ক'লোঁ মই আছোঁ কোৱাচোন, তোমাক এবাৰ লগ পাব পাৰিম নেকি? মই ক'লোঁ ডেফিনেটলি, তুমি ক'বা আৰু মই লগ কৰিব নোৱাৰিম। অ' মাই গড, হ'বই নোৱাৰে, মানে মই মানে ক'ম আৰু আপোনালোকক। বিচাতি হৈ গৈছোঁ মানে, কৈছোঁ নহয়। আৰু সেই বিশেষ ব্যক্তিজন কোন হয় আপোনালোকক মই দেখুৱাই দিম, লাজো লাগিছে মানে। মই এতিয়া কি ক'ম আৰু, মানে কি হ'ল, মই ফুট দেখি পাইটো গমে পাইছে। মই মানে গণেশ বাবাৰ ওচৰলৈ গৈ সেৱা চেৱা কৰি মোৰ মানে বহুত ধিপিং ধাপাং কৰিছে, বোলো হে প্ৰভু কি হ'ব কি নহ'ব, এতিয়া লগ পাবলৈ গৈ আছো, ফেলে 31 তাৰিখ, ফেলে 31 তাৰিখ। বুজি পাইছে আৰু, বুজি পোৱা বুজি পাইছে আৰু, হয়নে? গতিকে সেইটোক লৈ প্ৰব্লেম নাই, কাৰণ জীৱনটো যেতিয়া থাকিব সেইফালে আৰু গান্ধী অট'মেটিক আহিব আৰু। পৰমাণুৰ কাৰণে অকণমান কৈছোঁ, বিশেষ টাইম নাখাওঁ, আপোনালোককো মই দেখুৱাই দিওঁ, চাবনে? পুৰা ৰেডি? আজ আজ অভি অভি এহে ৰহা নাহি জাতা, তড়প হি এসি হে না, ৰেডি খাবৰ কাৰণে? আহা জান, ময়ে মানে সেই বিশেষ মানে মোৰ বেমাৰ এটা হৈছে, মেডিচিনৰ প্ৰয়োজন হৈছে, সেইকাৰণে মাক ক'লো লগ কৰোঁ। মানে মনটো ইমান বেয়া লাগি আছিলে কিবা এটা বিশেষ কাৰণত, মাক ক'লো তোমাক লগ কৰোঁ, কিন্তু বা মানে ডিউটিৰ কাৰণে যাবলৈ নোৱাৰে, সেইকাৰণে কেনেবাকৈ মিলাই ময়ে গুচি আহিলোঁ আৰু। এইপাতেই হৈছে সেইপাত, আৰু মই কি বুলি ক'ম আৰু, যিকোনো কথা আমাৰ আপোনালোকে হয়তো ভিডিঅ'বিলাক চাই থাকে বা দেখি থাকে, আমি খুব কম লগ পাওঁ। আৰু বিশেষকৈ এই লগত মোৰ এটা বেলেগ এটা টাৰ্মছ এটা আছে, ক'লে বোলে মনটো বেয়া লাগিছে বোলে, হেন মই বোলো ওৱাই মনটো বেয়া লাগে, দুখৰ দিনৰ তীখা, অ সঁচা কান্দিছে বে, ও চেচ ও চেচ। মই মানে যাব পৰা নাই, বিশেষ কিছুমান কামৰ কাৰণে ব্যস্ত হৈ থকা হৈছে, আৰু আজি সেইকাৰণে তাইক ক'লো তুমি যেতিয়া হয় তেনেকুৱা হৈ যায়, একো নাই। আৰু তাহাঁতি বিচাৰিলে মানে আগতে তেনেকুৱা হৈ যায়, তাহাঁতি আহ বুলি ক'লে মই যেনে তেনে অকণমান সময়ৰ কাৰণে হ'লেও মিলাই কৰি গুচি যাওঁ, আৰু এতিয়া যিহেতু তেনেকুৱা হৈছে নাকান্দিবি ভাই, যদি কান্দিলে মোৰ বুকুখন আৰু বিষাই যায় আৰু, সেইটো হ'ব নালাগে। কেতিয়াও মই তাহাঁতক চকুত চকু পানী চাব নিবিচাৰোঁ, সেইটো মানে একদম অসম্ভৱ কথা, আৰু সিহঁতে যাতে হাঁহি থাকক সেইটো কাৰণেতো কষ্টবিলাক কৈ থকা হৈছে, বেলেগ একো নাই। আৰু অকণমান দুখ লাগে আৰু, সৰু সৰু পোৱালি নহয় জানো, মৰম কৰি ৰাখোঁ যে, সেইকাৰণে কালি পঢ়িলে বিয়া দিব লাগিব, গতিকে এতিয়া আমি আহিলোঁ ধুনীয়াকৈ, কফি চফি খালোঁ, ছুটি লৈ পেলাই ধুনীয়াকৈ যাম, ছুটি ল'ম, ছুটি লৈ পেলাই যাবা। ছুটি ল'লেও সেই নিজৰ নিজৰ কামত ঘূৰি ফুৰা হয়, আৰু ওচৰতে থাকোঁতে এবাৰে লগ পোৱা নাই, এনেকৈ একো নহয়, যাম ধুনীয়াকৈ ঘূৰিম ফুৰিম। সেইকাৰণে আপোনালোককো মই কৈছোঁ, যদি সময় সুবিধা অকণমান উলিয়াব পাৰে, নিজৰ ঘৰৰ পৰিয়ালটোক অকণমান সময় দিব, নিজৰ ভাই ভনী নিজৰ মানুহখিনিৰ লগত অকণমান টাইম স্পেণ্ড কৰিব। আমাৰ মানে কি হয়, আমি এতিয়া এনেকুৱা হৈ গৈছোঁ, নিজে কিবা যন্ত্ৰ লেখীয়া হৈ গৈছোঁগৈ, প্ৰয়োজনতহে যোৱা হয়, প্ৰয়োজনতহে ঘূৰা হয়, প্ৰয়োজনতহে কামবোৰ কৰা হয়, ঘৰখনৰ স্বাৰ্থ, তাতো স্বাৰ্থ এটা আছে, ঘৰখন ভালে থাকক, ইহঁত ভালে থাকক, সেইটোৱে স্বাৰ্থ, বুজি পায়, বহুত বুজি পায়, আৰু সেইটো কাৰণে মোৰ ভাল লাগে, তাই বহুত বুজি পায়, আৰু বহুত বুজি পোৱা ছোৱালী এজনী। আগতেও মই আগৰ ভিডিঅ'বিলাকতো আপোনালোকক কৈছোঁ, ভিডিঅ'ত কোৱা কথা নহয়, একচুৱেলি তাইক যিসকলে লগ পাইছে তেওঁলোকে গম পায়, খুব বেছি বুজি পায়, আৰু কিবা এটা অসুবিধা হৈ থকা বুলি ক'লে মানে তাই বুজি লয় সেই কথাটো, আৰু তাই মানে ইমানেই মাতি আছে এইকেইটাদিন মোক, মই একেবাৰে সময় মিলাব পৰা নাই, আৰু বিশেষ কেইটামান কামো আছে, গতিকে এতিয়া যদি ঘপকৈ গুচি যাওঁ আকৌ সেই কামখিনি আমাক সদায় সদায়তো ছুটি নিদিয়ে, প্ৰয়োজনতহে ছুটিখিনি পোৱা যায়, আমি খুব কম ছুটি পাওঁ, গতিকে তাইক মই কৈ আছিলোঁ যাম ৰ যাম ৰ যাম ৰ তেনেকুৱা হৈ আছিলে, আৰু ভণ্টিৰ পৰীক্ষা ৰিজাল্ট দিয়া কথা চলি আছিলে, ভাবিছোঁ একেলগে যাম, যিয়ে নহওক, পাছেই কৰক বা ফেলেই কৰক, ভালেই হওক বা বেয়াই হওক, যিয়ে নহওক কিবা এটাতো ৰিজাল্ট ওলাব, গতিকে সেইটো কাৰণে ভাবিছিলোঁ তেতিয়াই যামগৈ বুলি আৰু, তাৰপিছত গতিকে নিমিলিলে, ৰ'ব নোৱাৰিলে, গুচি আহিলে, আৰু একো নাই, ভালে থাকিবা সদায়, আৰু সেয়া আৰু আকৌ এতিয়া থৈ আহিমগৈ, তাইও লগৰ কোনোবা আহিছে একেলগে যাব, এইখিনি মোৰ লগতে আহিলে, আকৌ এতিয়া মই এই এনেই কফি চফি অকণমান কিবা কিবি খাই মনটো ভাল লগাই দিলোঁ, তাৰপিছতে এতিয়া যাব, গৈ মেলি ধুনীয়াকৈ নিজৰ কাম কৰিব,
স্কুলৰ মাষ্টৰনি বাইদেউ কাম লৈ এতিয়া এতিয়া গৈ দিওঁ ৰাইজ টাটা বাই বাই আমি এতিয়া ইয়াৰ পৰা ল'ব বিচাৰিছোঁ বিদা বাই বাই কি ল'ব বিচাৰিছোঁ বিদা বিদা বাই